হয়, আজি আপোনালোকক দেখুৱাম 14x39 ফুটৰ ধুনীয়া এটা ঘৰৰ ডিজাইন। ঘৰত টোটেল কিমান খৰচা হয়, কিমান ইটা যায়, কিমান চিমেণ্ট যায়, ষ্টেপ বাই ষ্টেপ সকলো কম, চাই থাকক শেষলৈকে ভিডিঅ'টো। হয়, তো যোনটো ঘৰ আপোনালোকে চাই আছে, তো 3টা ৰুমৰ চিম্পল এটা ডিজাইন। তো 5 ইঞ্চি গাঁথনি কৰা হৈছে, মাজৰ পাৰ্টিচনবিলাক 3 ইঞ্চিৰ। তো চাই থাকক ভিডিঅ'টো সম্পূৰ্ণ, কিমান বেগ চিমেণ্ট গৈছে, কিমান ইটা গৈছে সম্পূৰ্ণ কম, টোটেল খৰচা কিমান হ'ব গোটেইখিনি কম এইটো ভিডিঅ'ত। তো এয়া চাইছে আপোনালোকে, এইটো পিছফালৰ পৰা দেখুৱাই আছোঁ আপোনাক। হয়, চাইছে ভিতৰফালৰ পৰা দেখুৱাই আছোঁ, গোটেই 5 ইঞ্চি গাঁথনি কৰা হৈছে, ভেণ্টিলেশ্যনবিলাক চিমেণ্টৰ দিয়া হৈছে, আৰু খিৰিকীবিলাক সব দিয়া হৈছে আপোনাৰ 3 পাল্লা, 4.5x4 ফুট বাই 5 ফুট। চাইছে আৰু ঘৰটো সম্পূৰ্ণ ইটা গাঁথনি কৰা শেষ হৈছে, এতিয়া ওপৰত টিং লাগিব। চাওক গোটেই ভেণ্টিলেশ্যনকেইটা চিমেণ্টৰে দিয়া হৈছে, ইয়াত 2.5 ফুটকৈ 2টাকৈ ভেণ্টিলেশ্যন আছে একেলগত লগ লগোৱা। আৰু ইয়াৰ চাওক ওপৰত পুচ প্লেটটো ঢালাই কৰি দিয়া হৈছে, মাজৰ ৱালবিলাক 3 ইঞ্চিৰ। এইটো ঘৰত গোটেই ইষ্টাৰ চিমেণ্ট ব্যৱহাৰ কৰা হৈছে, আমাৰ ইয়াত ইষ্টাৰে ফেমাছ, ইষ্টাৰে সকলোৱে লগায়। তো ইষ্টাৰে ভাল। ইয়াৰ চাওক এফালেও এখন ভেণ্টিলেশ্যন দিয়া হৈছে 3 ফুটৰ, আৰু এইটো 3য় নম্বৰ ৰুম, এইটো মাজৰ ৰুম। ইয়াৰ চাইছে আপোনালোকে, আৰু এইটো ৰুমত এটাই খিৰিকী দিয়া হৈছে পিছফালে। ইয়াৰ ভেণ্টিলেশ্যনকেইটা চাওক, আৰু পুচ প্লেটটো ঢালাই কৰি দিয়া হৈছে, লিণ্টালত 8mm ৰড দিয়া হৈছে 3ডালকৈ, আৰু পোষ্টৰ ৰডবিলাক 10mmৰ 4ডালকৈ দিয়া হৈছে। টোটেল ঘৰটোত ইটা গৈছে 5000, 3টা ৰুমৰ, বাৰান্দা এটা আছে সৰুকৈ। দৰ্জাবিলাক 7 ফুট দিয়া হৈছে, বহল 3.5 ফুট। চাই আছে আপোনালোকে, তো ঘৰটোত গোটেই মিলি ইটা গৈছে আপোনাৰ 5000। এইটো 3য় নম্বৰ প্ৰথম ৰুম, এইটো চাই আছে, মাজৰ ৱালবিলাক 3 ইঞ্চি দিয়া হৈছে, চব পাৰ্টিচনবিলাক 3 ইঞ্চিৰ, আৰু বাহিৰৰ যোনবিলাক ৱাল চব 5 ইঞ্চি দিয়া হৈছে। ভেণ্টিলেশ্যনবিলাক চিম্পল ডিজাইনৰ দিয়া হৈছে, চিমেণ্টৰে গোটেই। আৰু এইখন এখন খিৰিকী 3 পাল্লা। তো কামটো শেষ হোৱা বেছি দিন হোৱা নাই, 2-3 দিনমান হৈছে শেষ হৈছে কামটো। এইফালে চাওক আৰু এটা ঘৰ বনাই আছে, এইটো 3 ইঞ্চি অলপ বনাই আছে। চাইছে আপোনালোকে, ইটাবিলাকত বেছিকৈ পানী মাৰি দিছে যে ক'লা ক'লা হৈ গৈছে। এইখন মাজৰ ৱাল 3 ইঞ্চি গাঁথনি। তো এনেকুৱা এটা ঘৰ গোটেই কমপ্লিট কৰিবলৈ আপোনালোকক 4 লাখমান টকা খৰচা হ'ব, টিং চিং গোটেই প্লাষ্টাৰ শ্লাষ্টাৰ মিলি।
টোটেল ফিনিশিংত 4,00,000 টকা যাব। তো আপোনালোকে বনাব পাৰে এনেকুৱা ডিজাইন, বহুত ভাল হ'ব ডিজাইনটো চিম্পলত। তো এই চাইছে এখন বাৰান্দা হয়, এখন দুটা ৱাল প্লাষ্টাৰ কৰি দিয়া হৈছে, চিমেণ্ট অলপ আছিল সেইখিনি দি প্লাষ্টাৰ কৰি দিয়া হৈছে। চাই আছে আপোনালোকে, তো ভাল লাগিলে কমেণ্ট কৰিব, জনাব। জয় অসম।